বন্ধু সকল, ওয়েলকাম টু ইউটিউব চ্যানেল। বন্ধু সকল, বহুতে ভাল খবর। বহুত দিন পিছত হাতে ভিডিও দিবলৈ হাতে বিচাৰিছোঁ যে DHS হাতে স্বাস্থ্য বিভাগৰ যিটো হাতে 3945টা ভেকেন্সি মুকলি হৈছিল 8 ফেব্ৰুৱাৰী, 28 ফেব্ৰুৱাৰী অনলাইন হৈছিল। বন্ধু সকল, বহুতে গম পায় আৰু গেট 3, ইতিমধ্যে গেট 3 টেকনিকেল পৰীক্ষাটো হৈ গৈছে আৰু নন টেকনিকেল আৰু গেট 4 পৰীক্ষাটো হাতে ইতিমধ্যে বাকী আছে। আৰু গেট 4 পৰীক্ষাটো যিটো হ'বলৈ গৈ আছিল 1100 কিবা ভেকেন্সি হাতে, 1100 প্লাছ ভেকেন্সি আছে বন্ধু সকল গেট 4 পোষ্ট হাতে। যিসকলে এডমিট কাৰ্ড হাতে ডাউনলোড কৰিছিল 19 জুন তাৰিখে, তেওঁলোকো হাতে পানপানী পদ পোষ্টপন কৰি দিলে। 19 জুন তাৰিখৰ পৰা হাতে 3 জুলাই তাৰিখে লৈ দিলে আৰু 3 জুলাই তাৰিখে আকৌ বানপানী হৈ গ'ল। বানপানী ফলত আকৌ পোষ্টপন কৰি দিলে বন্ধু সকল, আৰু এতিয়া পোষ্টপন হৈ আছে পৰীক্ষাটো। কেতিয়াবা নোটিছ, কেতিয়াবা আকৌ এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব নাই, গেট 4ৰ ফুল ডিটেইলছ মই ইউটিউব ভিডিঅ'ৰ জৰিয়তে জনাই দিম। আৰু স্বাস্থ্য বিভাগৰ 4টা বিভাগত ভেকেন্সি মুকলি হৈছিল, DHS, DME, DHS, FW, AY, USS। এই 4টা বিভাগত হাতে গেট 3, গেট 4 আৰু নন টেকনিকেল 3টা বিভাগত হাতে 2টা বিভাগত ভেকেন্সি মুকলি হৈছিল, গেট 3, গেট 4। আৰু গেট 3ৰ ভিতৰত হাতে টেকনিকেল আৰু নন টেকনিকেল পৰীক্ষা আছিল। আৰু টেকনিকেল পৰীক্ষাটো হৈছে নন টেকনিকেল ভিডিঅ'ত, ইউটিউব ভিডিঅ'ত পাই যাব বন্ধু সকল। কিন্তু ইউটিউব ভিডিঅ'ত ফুল আলোচনা কৰা হ'ব গেট 4 পৰীক্ষাৰ ওপৰত। গেট 4 পৰীক্ষাটো দুবাৰকৈ পোষ্টপন হ'ল আৰু পোষ্টপন হোৱাৰ পিছত আকৌ এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব নাই। প্ৰথমতে আপোনাৰ 19 জুন তাৰিখে যিটো পৰীক্ষা হ'বলৈ গৈছিল এইটোৰ বাবে এডমিট কাৰ্ড ডাউনলোড হৈছিল। আৰু নতুনকৈ আৰু কোনো ধৰণৰ নোটিছ আহিছিল নাই আৰু আকৌ এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব নাই, না পুৰণা এডমিট কাৰ্ডৰ জৰিয়তে পৰীক্ষা অনুষ্ঠিত হ'ব আৰু চেণ্টাৰসমূহ চান্স হ'ব নাই। ফুল ডিটেইলছ আপোনাৰ গেট 4 পৰীক্ষাৰ ওপৰত এইটো ভিডিঅ'ত আলোচনা কৰিব। ভিডিঅ'টো স্কিপ নকৰি চাব আৰু মোৰ চেনেলটো যেতিয়া প্ৰথমবাৰ ভিজিট কৰিছে প্লিজ নিজৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, পাছত কোনটো অল কৰি দিব আৰু সকলো বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়। বন্ধুসকল, মূল কথাখিনি হৈছে গেট 4 পৰীক্ষাটো যিটো হ'বলৈ গৈছিল 19 জুন তাৰিখে, 19 জুন তাৰিখে পৰীক্ষাটো হাতে বানপানীৰ ফলত পৰীক্ষাটো হাতে পোষ্টপন কৰি দিলে। পোষ্টপন কৰি দিয়াৰ পিছত বন্ধুসকল, বানপানীৰ ফলত পৰীক্ষাটো পোষ্টপন কৰি দিলে, বানপানী হাতে পোষ্টপন কৰি দিয়াৰ পিছত আকৌ হাতে 3 জুলাই তাৰিখে পৰীক্ষাটো হ'বলৈ গৈছিল, আকৌ পোষ্টপন কৰি দিলে বানপানীৰ ফলত। আৰু বানপানীৰ ফলত সকলো স্কুল কলেজ চেণ্টাৰ দিয়া হৈছিল আৰু স্কুল কলেজতে পৰীক্ষাটো অনুষ্ঠিত হয়। স্বাস্থ্য বিভাগৰ যিটো টেকনিকেল পৰীক্ষাটো হৈ গ'ল আৰু তাতে হাতে বহুত ল'ৰা ছোৱালী আছিল। স্কুল কলেজতে পৰীক্ষাটো হ'ব আৰু চেণ্টাৰ ইমান চেণ্টাৰ ক'ৰ পৰা কালেক্ট কৰিব, অসম চৰকাৰ বা অসম চৰকাৰৰ ফালৰ পৰা, স্বাস্থ্য বিভাগৰ ফালৰ পৰা বন্ধুসকল, স্কুল কলেজতে পৰীক্ষাটো অনুষ্ঠিত হ'ব। আৰু 25-27 জুলাই তাৰিখ লৈ বন্ধুসকল ইতিমধ্যে হাতে সকলো স্কুল কলেজ হাতে গৰম বন্ধ দিয়া হৈছে, বানপানীৰ ফলত হাতে বন্ধ আগুৱাই দিয়া হৈছে। বন্ধুসকল, বানপানীৰ ফলত সকলো স্বাস্থ্য বিভাগৰ পৰীক্ষাটো পোষ্টপন হ'ল আৰু এই স্বাস্থ্য বিভাগৰ পৰীক্ষাটো কেতিয়া হোৱাৰ সম্ভাৱনা আছে ফুল ডিটেইলছ আলোচনা কৰিব। আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে প্লিজ নিজৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, পাছত কোনটো অল কৰি দিব, সকলো বন্ধু বান্ধৱীৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়। প্লিজ নিজৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, হাত জোৰ কৰি অনুৰোধ কৰিছোঁ। নিজৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, পাছত কোনটো অল কৰি দিব আৰু সকলো বন্ধু বান্ধৱীৰ ভিডিঅ'টো যাতে গম পায়। বন্ধুসকল, অসমৰ স্বাস্থ্য বিভাগৰ গেট 4 পৰীক্ষাটো সাধাৰণতে সকলোৱে বিচাৰিছে গেট 4 পৰীক্ষাটো এডমিট কাৰ্ড নতুনকৈ আহিব নাই। বন্ধুসকল, প্ৰথম কথা হৈছে এডমিট কাৰ্ড আকৌ নতুনকৈ আহিব, যিটো 19 জুন তাৰিখে পৰীক্ষা হ'বলৈ গৈছিল, 19 জুন তাৰিখে পৰীক্ষাটো সাধাৰণতে হ'বলৈ গৈছিল, 19 জুন তাৰিখে পৰীক্ষাটো সাধাৰণতে পোষ্টপন কৰি দিলে। পোষ্টপন কৰি দিয়াৰ পিছত আকৌ সাধাৰণতে নতুনকৈ এডমিট কাৰ্ড আহিব, 3 জুলাই তাৰিখেও সাধাৰণতে পৰীক্ষাৰ ডেট দিছিল, আকৌ পোষ্টপন কৰি দিলে। দুবাৰকৈ সাধাৰণতে পোষ্টপন হোৱাৰ পিছত আকৌ সেইটো ডেটত পৰীক্ষা অনুষ্ঠিত নহয়। বন্ধুসকল, সেইটো মাহতে অনুষ্ঠিত নহয়, তাৰপিছত মাহত পৰীক্ষাটো অনুষ্ঠিত হ'ব, কেনেকৈ সাধাৰণতে এডমিট কাৰ্ড সেইটো থাকিব। বন্ধুসকল, স্বাস্থ্য বিভাগৰ যিটো DHS, DM, DHS, DME, DHS, FW, AY, USS 4টা বিভাগত ভেকেন্সি মুকলি হৈছিল। এই 4টা বিভাগত ভেকেন্সি গেট 4 ভেকেন্সি সাধাৰণতে ভাগ ভাগ কৰি দিয়েছিল, যিবোৰ ভেকেন্সি গেট 4ৰ ভিতৰত পৰে সেইবোৰ ভেকেন্সি ভাগ কৰি দিয়েছিল। আৰু গেট 4 ভেকেন্সি মই ইতিমধ্যে সকলোৱে গম পায় গেট 4 পৰীক্ষাটো সাধাৰণতে কেতিয়া হ'ব বুলি সকলোৱে সাধাৰণতে বিচাৰিছে গেট 4 পৰীক্ষাটো। বন্ধুসকল, এডমিট কাৰ্ড আকৌ নতুন আহিব, নতুনকৈ আহিব আৰু পৰীক্ষাটো সাধাৰণতে 25 জুলাইৰ পিছত অনুষ্ঠিত হ'ব। বন্ধুসকল, মূল কথাখিনি হৈছে স্বাস্থ্য বিভাগৰ 4টা ভেকেন্সি DHS, DME 3945টা ভেকেন্সি মুকলি হৈছিল, তাৰপিছত ধুবুৰী মেডিকেল কলেজৰ পৰা ভেকেন্সি মুকলি হৈছিল। সকলো ভেকেন্সি সাধাৰণতে যোগ কৰি দিয়াছিল, যোগ কৰি দিয়াৰ পিছত যি ভেকেন্সি হৈছিল স্বাস্থ্য বিভাগৰ, এই ভেকেন্সিসমূহ সাধাৰণতে বন্ধুসকল গেট 4 পৰীক্ষাটো সাধাৰণতে টেকনিকেল পৰীক্ষাটো 1929 মে তাৰিখে হৈ গৈছে, সকলো পৰীক্ষাটো দিছে। আৰু 3টা ৰিজাল্ট একেলগে দিয়া হ'ব, গেট 3, গেট 4, গেট 3 যিটো টেকনিকেল নন টেকনিকেল আৰু গেট 4, 3টা ৰিজাল্ট একেলগে দিয়া হ'ব। ৰিজাল্ট দিওঁতে বহুত দেৰি হৈ যাব কাৰণ বানপানীৰ ফলত বহুত সাধাৰণতে পোষ্টপন কৰি দিলে দুবাৰকৈ। পোষ্টপন কৰি দিয়াৰ পিছত সাধাৰণতে মোটামুটি বহুত দিন সাধাৰণতে পিছুৱাই গ'ল পৰীক্ষাটো, কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই, পৰীক্ষাটো হ'ব আৰু সকলোৱে ভালকৈ প্ৰিপাৰেশ্যন কৰি থাকক আৰু 25 জুলাইৰ পিছত পৰীক্ষাটো অনুষ্ঠিত হ'ব। বন্ধুসকল, যিটো স্বাস্থ্য বিভাগৰ পৰীক্ষাটো এইটো সাধাৰণতে নতুনকৈ এডমিট কাৰ্ড ডাউনলোড হ'ব, আকৌ নোটিছ আকৌ আহিব আৰু পৰীক্ষাৰ বাবে নোটিছৰ ডেট সাধাৰণতে পৰীক্ষাৰ বাবে প্ৰথমতে নোটিছখন ডেট আহিব আৰু 20 জুলাইৰ সাধাৰণতে ওচৰা ওচৰিকৈ সাধাৰণতে নোটিছখন অহাৰ খুবেই সম্ভাৱনা আছে। বন্ধুসকল, 20 জুলাই তাৰিখে বা 20-22 জুলাই তাৰিখে পৰীক্ষা নোটিছ আহিব আৰু 25 জুলাইৰ পিছত সাধাৰণতে বন্ধুসকল 25 জুলাইৰ পিছত পৰীক্ষাটো অনুষ্ঠিত হ'ব। সকলো স্কুল কলেজ খুলি দিয়াৰ লগে লগে চেণ্টাৰসমূহ আকৌ চেঞ্জ হ'ব কাৰণ বহুত চেণ্টাৰত বানপানী এতিয়া নষ্ট হৈছে, সেইবোৰ চেণ্টাৰ সাধাৰণতে
পরীক্ষা পাতিব নরে রাস্তাঘাট নষ্ট হয়েছে এই পর্যন্তে যাওতে রাস্তাঘাট যেবুর সেন্টার পরে সেইবুর নষ্ট হয়েছে এইবুর সেন্টারত পরীক্ষা পাতিব নরে আকৌ সেইখন সেন্টারত চান্স হ'ব আকৌ নতুনকৈ এডমিট কার্ড ডাউনলোড হ'ব আৰু বন্ধুসকল আৰু এডমিট কার্ডখন আকৌ আহিব আৰু পরীক্ষার নোটিস আকৌ আপোনাৰ 20 বা 21 জুলাই তারিখে পরীক্ষার নোটিস আহিব আৰু 5 দিনমান সময় দিয়াব এডমিট কার্ড ডাউনলোড কৰিবলৈ গেট ফোরৰ বন্ধুসকল আৰু যিটো আপোনাৰ পরীক্ষাটো আপোনাৰ 1 মার্কৰ অনুষ্ঠিত হ'ব কোনো ধৰণৰ নেগেটিভ পোৱা নাই এটা 50টা প্রশ্ন আহিব এটা প্রশ্ন 2টাকৈ মাৰ্ক থাকিব সকলোৱে ভালকৈ প্রিপারেশন কৰি থাকক ভেকেন্সি আছে 11 প্লাস ভেকেন্সি আছে গেট ফোর পরীক্ষার আৰু ল'ৰা ছোৱালী মোটামুটি 3 লাখৰ ওপৰত ল'ৰা ছোৱালী এপ্লাই কৰিছে বহুত ল'ৰা ছোৱালী পরীক্ষাটো দিব ভালকৈ প্রিপারেশন কৰি থাকক কাৰণ গেট ফোর হাতে গেট ফোর পরীক্ষাটো ইমান সহজ হাতে সহজে প্রশ্ন আহিব কোনো ধৰণৰ টান নাহে বন্ধুসকল সকলোৱে ভালকৈ প্রিপারেশন কৰি থাকক কাট অফ হয়তো বহুত যাব বন্ধুসকল কোনো ধৰণৰ চিন্তা কৰিবলৈ কথা নাই গেট ফোর পরীক্ষাৰ বাবে আকৌ নোটিচ আহিব আকৌ এডমিট কার্ড ডাউনলোড হ'ব আকৌ হাতে এক্সাম ডেট ঠিক হ'ব আকৌ হাতে 5-6 দিনমান এডমিট কার্ড ডাউনলোড কৰিবলৈ সকলো ডিটেইলছ মই এটাৰ পিছত এটা দি থাকিম মোৰ ইউটিউব চেনেলৰ জৰিয়তে নোটিচ হ'লে জনাই দিম এডমিট কার্ড কেনেকৈ ডাউনলোড কৰিব লাইভ প্ৰুফ হকৰে দেখাই দিম বন্ধুসকল সকলো আপডেট মোৰ ইউটিউব চেনেলৰ জৰিয়তে পাই যাব আৰু অসম চৰকাৰ যিকোনো আপডেট হওক অসম চৰকাৰ যিকোনো ভেকেন্সি ৰিক্ৰুটমেণ্ট হওক সকলো আপডেটবোৰ মোৰ ইউটিউব চেনেলৰ জৰিয়তে দি থাকোঁ আৰু স্বাস্থ্য বা যিকোনো আপডেট দি থাকিম গেট 10 গেট 3 গেট 4 তাৰপিছত আপোনাৰ নন টেকনিকেল সকলো আপডেট পাই থাকিব মোৰ চেনেলটো কেৱল ছাবস্ক্ৰাইব কৰি ৰাখিলে হ'ল হাজাৰ কৰি অনুৰোধ কৰিছোঁ প্লিজ নিজৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবৰ পাছত আপোনাৰ টোল কৰি দিব আৰু গেট 4 পৰীক্ষাৰ ওপৰত আপডেট ইমানখিনি আছিল আৰু গেট 4 পৰীক্ষাটো আনন্দ কিমান তাৰিখত অনুষ্ঠিত হ'ব নোটিচ আকৌ আহিব আকৌ এডমিট কাৰ্ড ডাউনলোড হ'ব সকলো ডিটেইলছ এইটো ভিডিঅ'ৰ জৰিয়তে গম পালে কোনো ধৰণৰ সাধাৰণতে বেলেগৰ কথা শুনি আপোনাৰ মনটো বেয়া কৰিব নালাগে মই যি কথাকে খুবেই বন্ধুসকল ফিক্সড বন্ধুসকল মোৰ চেনেলটো কেৱল ছাবস্ক্ৰাইব কৰি ৰাখক নোটিচ হোৱাৰ লগে লগে মই জনাই দিম 2 মিনিটৰ ভিতৰত বন্ধুসকল ইমানখিনি আপডেট দিবলৈ আছিল ভিডিঅ'টো যদি ভাল পায় লাইক এটা কৰি দিব চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে প্লিজ নিজৰ বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিৰ ভিডিঅ'টো তুমি আলোচনা কৰিলোঁ ধন্যবাদ।